নিস্তব্ধ নিতাল এটা ঐতিহাসিক রেল স্টেশন। প্রায় 20 বছর ধরে হয়ে আছে পরিত্যক্ত। 20 বছরে এই রেল আলিরে যোৱা নাই এখন রেল। পিছে কত আছে এই পরিত্যক্ত ঐতিহাসিক রেল স্টেশনটো? যোৱা 20টা বছৰে পৰিত্যক্ত অৱস্থাত থকা এই ৰেল ষ্টেচনটো আছে শিৱসাগৰ জিলাৰ আমগুৰিৰ পৰা 14 কিলোমিটাৰ দূৰত চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ মুকক্সং জিলাৰ তুলিত। 20 বছৰ পূৰ্বে ভাৰতীয় ৰেল বিভাগে তুলি কাগজকলৰ কৰ্মচাৰীসকলৰ লগতে অসম আৰু নাগালেণ্ডৰ সাধাৰণ ৰাইজৰ যাতায়াতৰ সুবিধা হোৱাকৈ স্থাপন কৰিছিল এই ষ্টেচনটো। 2001 চনৰ অক্টোবৰত তুলি ৰেল ষ্টেচনটো মুকলি কৰাৰ লগতে অসমৰ মৰিয়নিৰ পৰা তুলিলৈ দৈনিক চলিছিল এখন যাত্ৰীবাহী ৰেল। এই ৰেলখনেৰে দুখন ৰাজ্যৰ মাজত স্থাপন হৈছিল যোগাযোগ। কিন্তু পৰিতাপৰ কথা, ৰহস্যজনকভাৱে মাত্ৰ 3 মাহ চলাৰ পিছতেই ভাৰতীয় ৰেল বিভাগে বন্ধ কৰি দিয়ে যাত্ৰীবাহী ৰেলখন। প্ৰায় 3 মাহ দিন ধৰি চলাচল হোৱাৰ পিছত বন্ধ হৈ পৰা এটা ৰেল ষ্টেচন। মৰিয়নিৰ পৰা চুবুৰীয়া ৰাজ্য নাগালেণ্ডৰ তুলিৰ এই ৰেল ষ্টেচনটো বন্ধ হৈ যোৱাৰ পিছত এতিয়া তুলিৰ সৰ্বতন ৰাইজ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। বৰ্তমানে ৰেল ষ্টেচনটোৰ প্লেটফৰ্ম, কাৰ্যালয় আৰু আৱাসগৃহ সকলো এতিয়া জহিক হৈ গৈছে। নিশা হ'লে বনৰীয়া জীৱ জন্তুৰ আৱাসস্থলী হৈ পৰে এই পৰিত্যক্ত ষ্টেচনটো। 2001 অক্টোবৰৰ পৰা ডিচেম্বৰ তক পেচেঞ্জাৰ ট্ৰেইন চলাইছে, ইটো পাছতো বন্ধ হৈছে। আমান ৰিজনটো নাজানে হ'লে বি ইটো পাছতো বি 2007 ইটো পেচেঞ্জাৰ ট্ৰেইন চলাবলৈ কাৰণে মিনিষ্ট্ৰী অফ ৰেলৱেৰ পৰা এপ্ৰুভেল দিছে, হ'লে বি ইটো চলিবলৈ পৰা নাই। ট্ৰেইন চলাইলেতো মষ্ট ইম্পৰ্টেণ্টলি 6 ডিষ্ট্ৰিক্ট ইন নাগালেণ্ড, ইটো মকক্চং, লংলেং, মন, টইনচাং, জেনেবটো আৰু অখা, এইটো 6টা লগা ডিষ্ট্ৰিক্ট কভাৰ কৰি। আৰু এইটো 2টা লগা ডিষ্ট্ৰিক্টটো কেতিয়া আমান চাব, মোৰ দেন 10 লাখ পপুলেশ্যন আছে। এতিয়া ডিমাপুৰতে 1টা ট্ৰেইন ষ্টেচন আছে, ডাইৰেক্টলি ইনডাইৰেক্টলি ইটোৰ পৰা সেই 11 ডিষ্ট্ৰিক্টটো ফিট কৰি আছে। এতিয়া তুলিতে এতিয়া ট্ৰেইন ষ্টেচন এইটো ভালৰা বনাইলে স্পেচিয়েলি 6 ডিষ্ট্ৰিক্ট কাৰণে এইটো বেছি লাভ হ'ব। আৰু এইটো কি দি লাভ হ'ব ক'লে কানেক্টিভিটি আৰু ইকনমি দি বেছি লাভ হ'ব। এইটো কাৰণে আই ৱান্ট টু এপিল টু দ্য মিনিষ্ট্ৰী অফ ৰেলৱে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এণ্ড গভৰ্ণমেণ্ট অফ নাগালেণ্ড, এইটো মোহন ডিগেনা পাব্লিক কাৰণে এইটো ট্ৰেইন ষ্টেচন ৰিন'ভেট কৰি কিনে প্লাইএবল বনালে এইটো ভাল হ'ব। বন্ধ হৈ পৰা এই ৰেল ষ্টেচনটো পুনৰজীৱিত কৰিবলৈ তুলিৰ সৰ্বতন ৰাইজে দাবী উত্থাপন কৰিছে। স্থানীয় ৰাইজৰ দাবী, তুলিৰে পৰিত্যক্ত ষ্টেচনটো পুনৰ উজ্জীৱিত কৰক ভাৰতীয় ৰেল বিভাগে, কিয়নো তুলি ৰেল ষ্টেচন পুনৰ সক্ৰিয় হ'লে অসম আৰু নাগালেণ্ডৰ মাজত যোগাযোগ ব্যৱস্থা উন্নত হোৱাৰ লগতে ব্যৱসায় বাণিজ্যতো প্ৰভাৱ পৰিব। মৰিয়নিৰ পৰা জুন্টু তাঁতীৰ ৰিপৰ্ট, টাইম 8।